নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো আজি আমি আলোচনা কৰিবলৈ লৈছো আয়ুষ মিছনৰ অধীনত যিবিলাক আয়ুৰ্বেদিক হস্পিটেল চলি আছে অসমত বিশেষকৈ যেনে দুধনৈ গোৱালপাৰা শ্ৰীৰাম চাপৰি মাজুলী আদিত যিকেইখন আয়ুৰ্বেদিক হস্পিটেল চলি আছে সেই হস্পিটেলবিলাকত যথেষ্ট সংখ্যক পদ খালী হৈছে এই পদসমূহ বিশেষকৈ পিয়ন চকীদাৰ নাৰ্ছ চিকিৎসক এই পদসমূহ কিন্তু কন্ট্ৰেক্টচুৱেল সেই কথাটো আপোনালোকে মন কৰিব হলেও যথেষ্ট সংখ্যক পদ খালী হৈছে আৰু এই কন্ট্ৰেক্টচুৱেল পোষ্টবিলাকৰ বাবে আপোনালোকে অষ্টম শ্ৰেণী উত্তীৰ্ণ হলেও আবেদন কৰিব পাৰিব এতিয়া চাওক কোনটো পোষ্টৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি লাগিব তাৰ লগতে আবেদনৰ শেষ তাৰিখ কি হয় এখন হল অফিচিয়েল নটিফিকেশন এই অফিচিয়েল নটিফিকেশনখন চাওক এডভাৰটাইজমেন্ট ফৰ ভেৰিয়াছ পজিশন আন্ডাৰ নেশ্যনেল আয়ুষ মিছন আসাম অনলাইন এপ্লিকেশন are invited from the eligible candidate willing to work in the following position of 50 bedded Ayurvedic hospital at Dudhnoi, Gwalpara and Sriram Sapuri, Majuli on contractual basis under National Ayush Mission Assam. আয়ুষ মিছনৰ অধীনত যিবিলাক হস্পিটেল আয়ুৰ্বেদিক হস্পিটেল আমাৰ অসমত চলি আছে ইতিমধ্যে হস্পিটেল কেইখনৰ নাম কৈছোৱেই মই সেই হস্পিটেল কেইখনত কন্ট্ৰেক্টচুৱেল বেচিছত এই পোষ্টসমূহ খালী হৈছে এতিয়া এই পোষ্টসমূহৰ বাবে আপুনি আবেদন কৰাৰ শেষ তাৰিখটো জানি লওক দ্য লাষ্ট ডেট ফৰ সাবমিশন অফ অনলাইন এপ্লিকেশন উইল বি 18 September 2022 অৰ্থাৎ 18 ছেপ্টেম্বৰ হ'ল লাষ্ট ডেট 4 তাৰিখৰ পৰা মানে 4 ছেপ্টেম্বৰৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু অনলাইনৰ লাষ্ট ডেট হ'ল 18 ছেপ্টেম্বৰ এতিয়া পোষ্টসমূহ কি আপোনালোকে চাওক নেম অফ পজিশন প্ৰথমটো হ'ল মেডিকেল অফিচাৰ আয়ুৰ্বেদিক ৰেমুনাৰেশ্যন পাৰ মান্থ 50,000 নাম্বাৰ অফ পজিশন 12 নেক্সট আহিলে 2 ৰেচিডেণ্ট মেডিকেল অফিচাৰ আয়ুৰ্বেদিক 50,000 ৰেমুনাৰেশ্যন নাম্বাৰ অফ পজিশন হ'ল 2 একাউণ্ট অফিচাৰ remuneration hol 27,000 aru number of position 2 assistant matron 25,000 number of position 2 staff nurse 18,000 24 number of position next ahile panchakarma technician 15,000 4 male 4 position 4 number of position 4 aru male lagibo dujon female dujon নেক্সট আহিলে যোগা ইনষ্ট্ৰাক্টৰ 15,000 ৰেমুনাৰেশ্যন দিয়া হ'ব আৰু দুজন লাগিব ফাৰ্মাচিষ্ট আয়ুৰ্বেদিক ফাৰ্মাচিষ্ট 17,000 আৰু 6 নাম্বাৰ অফ পজিশন ল্যাবৰেটৰী টেকনিচিয়ান 16,500 ৰেমুনাৰেশ্যন নাম্বাৰ অফ পজিশন 4 ষ্ট'ৰ কিপাৰ কাম ক্লাৰ্ক 15,000 আৰু নাম্বাৰ অফ পজিশন 4 চকীদাৰ 10,500 নাম্বাৰ অফ পজিশন 6 অৰ্থাৎ চকীদাৰৰ বাবে 6টা পোষ্ট ওলাইছে ৱাৰ্ড বয় আয়া বাবে 10,500 ৰেমুনাৰেশ্যন আৰু 16 নাম্বাৰ অফ পজিশন অৰ্থাৎ 16টা পোষ্ট খালী আছে ৱাৰ্ড বয় লাগিব 8জন আৰু আয়া লাগিব 8 গৰাকী কুকৰ বাবে 4টা পদ খালী আছে ৰেমুনাৰেশ্যন দিব 10,500 পিয়নৰ বাবে 10,500 আৰু 8টা পদ খালী আছে ড্ৰেছাৰৰ বাবে 14,500 4টা পদ খালী আছে মেচিয়ৰৰ বাবে 8টা পদ খালী আছে মেল 4টা আৰু ফিমেল 4 গৰাকী ৰেমুনাৰেশ্যন হ'ব 12,000 সুইপাৰৰ আছে 12টা পদ খালী ৰেমুনাৰেশ্যন হ'ল 10,500 মিডৱাইফৰ বাবে খালী আছে 16টা পদ আৰু ৰেমুনাৰেশ্যন দিব 16,500 ৰেজিষ্ট্ৰেশ্যন ক্লাৰ্কৰ 2টা পোষ্ট খালী আছে ৰেমুনাৰেশ্যন দিব 15,000 গতিকে এইখিনি হ'ল খালী থকা পদৰ সংখ্যা আৰু ৰেমুনাৰেশ্যনৰ পৰিমাণ এতিয়া এই পদবিলাকৰ বাবে আপুনি কেনেকৈ আবেদন কৰিব বা যোগ্যতা কি লাগিব সেইখিনি আপোনালোকে চাই লওক নেম অফ পজিশন মেডিকেল অফিচাৰ আয়ুৰ্বেদিক তেওঁ যিখিনি কোৱালিফিকেশ্যন ৰিকুইজিট কোৱালিফিকেশ্যন এণ্ড এক্সপিৰিয়েঞ্চ লাগিব যিহেতু সেইখিনি কি আপোনালোকে চাই লওক MBA MS degree from the recognized institute candidates must be registered with the Assam Council of Indian Medicine. Next, preference will be given to the candidates recognized postgraduate degree in Ayurvedic system of medicines. গতিকে এইখিনি আপোনালোকে নিশ্চয় গম পাইছে এজটো চাই লওক minimum 21 years and maximum 45 years
গতিকে 21 বছৰৰ পৰা 45 বছৰৰ ভিতৰত যদি আপুনি এইখিনি কোৱালিফিকেশ্যন থকা এজন ব্যক্তি হয় তেতিয়াহ'লে নিশ্চয় আপুনি মেডিকেল অফিচাৰ পদৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট আহিলে ৰেচিডেঞ্চিয়েল মেডিকেল অফিচাৰ আয়ুৰ্বেদিকৰ বাবে যোগ্যতাখিনি চাওক। BA/MS ডিগ্ৰী ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউট। কেণ্ডিডেট মাষ্ট বি ৰেজিষ্টাৰ্ড উইথ দ্য আছাম ষ্টেট কাউন্সিল অফ ইণ্ডিয়ান মেডিচিন। এইখিনি আপোনালোকে চাই ল'ব। বয়সৰ নিম্নতম সীমা 21 ইয়াৰ্ছ আৰু ঊৰ্ধ্বতম সীমা 45 ইয়াৰ্ছ। নেক্সট আহিলে একাউণ্টছ অফিচাৰ। একাউণ্টছ অফিচাৰ BCom ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি। অৰ্থাৎ আপুনি যদি BCom পাছ কৰি আছে তেতিয়াহ'লে এই পোষ্টৰ বাবে আবেদন কৰিব পাৰে। Candidate should have 1 year diploma certificate in computer application from a recognized institute. Previous experience of 3 years in relevant field. এতিয়া যদি তিনি বছৰৰ আপোনাৰ অভিজ্ঞতা থাকে তেতিয়াহ'লে আপোনাক ইয়াত নিশ্চয় প্ৰিফাৰ কৰা হ'ব। BCom পাছ হ'ব লাগিব আৰু আপোনাৰ এখন এবছৰীয়া কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব। বয়সৰ নিম্নতম সীমা 21 বছৰ, উচ্চতম সীমা 45 বছৰ যদি হয় তেতিয়াহ'লে আপুনি একাউণ্টছ অফিচাৰৰ কাৰণে এপ্লাই কৰিব পাৰে। নেক্সট আহিলে এছিষ্টেণ্ট মেট্ৰন। এছিষ্টেণ্ট মেট্ৰনৰ বাবে BSc নাৰ্ছিং লাগিব। GNM ডিপ্ল'মা ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি ইনষ্টিটিউট, যিকোনো এটা হ'লেই হ'ল। ৰেজিষ্টাৰ্ড আনাডাৰ আছাম নাৰ্ছ মিডৱাইফছ এণ্ড হেল্থ ভিজিটৰ্ছ কাউন্সিল। প্ৰিভিয়াছ এক্সপিৰিয়েঞ্চ অফ 6 years ইন ৰেলিভেণ্ট ফিল্ড। 6টা বছৰৰ যদিও আপোনাৰ অভিজ্ঞতা আছে তেতিয়াহ'লে আপুনি এছিষ্টেণ্ট মেট্ৰনৰ কাৰণে এপ্লাই কৰিব পাৰিব। 21 years এণ্ড মেক্সিমাম 45 years হ'ল আপোনাৰ বয়স। অৰ্থাৎ 21 yearsৰ পৰা 45 yearsৰ ভিতৰত যদি আপোনাৰ বয়স হয় তেতিয়াহ'লে আপুনি এছিষ্টেণ্ট মেট্ৰনৰ কাৰণে এপ্লাই কৰিব পাৰে। নেক্সট আহিলে ষ্টাফ নাৰ্ছ। ষ্টাফ নাৰ্ছৰ বাবে চাওক BSc নাৰ্ছিং GNM ডিপ্ল'মা, এইখিনি আপোনালোকে চাই ল'ব। বয়সটো হ'ল একেই 21 বছৰৰ পৰা 45 বছৰৰ ভিতৰত। নেক্সট আহিলে পঞ্চকৰ্ম টেকনিচিয়ানৰ বাবে চাৰ্টিফিকেট ইন পঞ্চকৰ্ম টেকনিচিয়ান মিনিমাম 1 year ডিউৰেশ্যন। অৰ্থাৎ পঞ্চকৰ্ম টেকনিচিয়ানৰ আপোনাৰ চাৰ্টিফিকেট লাগিব মিনিমাম 1 year ডিউৰেশ্যন, মানে এটা বছৰৰ আপুনি ডিউৰেশ্যনৰ ভিতৰত লোৱা হ'ব লাগিব চাৰ্টিফিকেটখন। অৰ্থাৎ আপোনাৰ পাঠ্যক্ৰম এবছৰীয়া হ'বই লাগিব ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউট ইউনিভাৰ্চিটি আৰু বয়স হ'ল 21 বছৰৰ পৰা 45 বছৰৰ ভিতৰত। নেক্সট আহিলে যোগা ইনষ্ট্ৰাক্টৰ। যোগা ইনষ্ট্ৰাক্টৰৰ বাবে মিনিমাম কোৱালিফিকেশ্যন হ'ল ডিপ্ল'মা ইন যোগা মিনিমাম 1 year ডিউৰেশ্যন ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি ইনষ্টিটিউশ্যন আৰু এজ লিমিট হ'ল 21 to 45 years। নেক্সট আহিলে ফাৰ্মাচিষ্ট। ফাৰ্মাচিষ্টৰ কাৰণে আপোনাৰ 2 years ডিপ্ল'মা ইন আয়ুৰ্বেদিক ফাৰ্মাচী ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটি ইনষ্টিটিউশ্যন ব'ৰ্ড ফেকাল্টি অফ ইণ্ডিয়ান ছিষ্টেম অফ মেডিচিন এষ্টাব্লিছ বাই ল ইন ইণ্ডিয়া এণ্ড ৰিকগনাইজ বাই দ্য গভৰ্ণমেণ্ট। এইখিনি আপোনালোকে চাব। বয়সো একেই 21 years to 45 yearsৰ ভিতৰত। নেক্সট আহিলে লেবৰেটৰী টেকনিচিয়ান। লেবৰেটৰী টেকনিচিয়ানৰ বাবে ডিপ্ল'মা ইন মেডিকেল লেবৰেটৰী টেকন'লজি ফ্ৰম গভট ৰিকগনাইজ ইনষ্টিটিউট। নেক্সট 21 years to 45 years এজ লিমিট। নেক্সট চাওক ষ্ট'ৰ কিপাৰ কাম ক্লাৰ্ক। ষ্ট'ৰ কিপাৰ কাম ক্লাৰ্কৰ বাবে আপুনি গ্ৰেজুৱেশ্যন হ'ব লাগিব। গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন ফ্ৰম এ ইউনিভাৰ্চিটি ৰিকগনাইজ বাই দ্য ষ্টেট গভৰ্ণমেণ্ট। ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰত থকা যিকোনো ইউনিভাৰ্চিটিৰ পৰা আপুনি এনি ডিচিপ্লিন, যিকোনো ছায়েন্সৰ গ্ৰেজুৱেট হ'লেও হ'ব, আৰ্টছৰ গ্ৰেজুৱেট হ'লেও হ'ব, কমাৰ্চৰ গ্ৰেজুৱেট হ'লেও আপুনি এপ্লাই কৰিব পাৰিব। কেণ্ডিডেট শ্বুড হেভ 1 year ডিপ্ল'মা চাৰ্টিফিকেট ইন কম্পিউটাৰ এপ্লিকেশ্যন ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউট। আপোনাৰ এবছৰীয়া কিন্তু কম্পিউটাৰ চাৰ্টিফিকেটখন থাকিব লাগিব আৰু বয়স হ'ব লাগিব 21 to 45 yearsৰ ভিতৰত। নেক্সট আহিলে চকীদাৰ। চকীদাৰ পোষ্টৰ বাবে আপোনাৰ মিনিমাম কোৱালিফিকেশ্যন হ'ল 8 পাছ। অৰ্থাৎ আপুনি যদি 8ম শ্ৰেণী উত্তীৰ্ণ হৈছে তেতিয়াহ'লে চকীদাৰৰ পোষ্টৰ বাবে আবেদন কৰিব পাৰে। মিনিমাম আপোনাৰ বয়স 21 বছৰ আৰু মেক্সিমাম 45 years হ'লে আপুনি এই পদৰ বাবে এপ্লাই কৰিব পাৰিব। নেক্সট আহিলে ৱাৰ্ড বয় এণ্ড আয়া। ৱাৰ্ড বয় আৰু আয়াৰ ক্ষেত্ৰতো একেই, 8 পাছ হ'লেই হ'ব আৰু বয়স একেই 21 to 45 yearsৰ ভিতৰত। নেক্সট আহিলে কুক। কুকৰ বাবেও একেই, আপুনি যদি মিনিমাম 8 পাছ কৰিছে তেতিয়াহ'লে আপুনি কুকৰ বাবে আবেদন কৰিব পাৰে। বয়স মাত্ৰ 21ৰ পৰা 45 বছৰৰ ভিতৰত হোৱাটো উচিত। নেক্সট আহিলে পিয়ন। পিয়নৰ চাকৰিৰ বাবেও একেই, 8 পাছ হ'ব লাগে আৰু 21 years to মেক্সিমাম 45 yearsৰ ভিতৰত হ'ব লাগিব। তাৰপিছত আহিলে ড্ৰেছাৰ। ড্ৰেছাৰৰ বাবে আপুনি HS পাছ হ'ব লাগিব, অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব। নেক্সট আহিলে প্ৰিভিয়াছ এক্সপিৰিয়েঞ্চ অফ 3 years ইন ৰেলিভেণ্ট ফিল্ড, মানে সেইখন ফিল্ডত আপোনাৰ কি হৈছে 3 বছৰ এক্সপিৰিয়েঞ্চ যদি থাকে আপুনি কি হৈছে প্ৰিফাৰেঞ্চ পাব। 21 year to 45 yearsৰ ভিতৰত আপোনাৰ বয়স হ'ব লাগিব। নেক্সট আহিলে মেচিয়ৰ
মেছৰৰ কাৰণে আপোনাৰ মিনিমাম HSLC পাছ ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউট। মেলৰ আমি কৈছিলোঁৱেই যে 4টা, ফিমেলৰ 4টা, আৰু এওঁলোক HSLC পাছ হ'ব লাগিব আৰু মিনিমাম বয়স 21 years to 45 yearsৰ ভিতৰত হ'ব লাগিব। নেক্সট আহিলে চুইপাৰৰ মিনিমাম ক্লাছ 8 পাছ হ'বই লাগিব আৰু বয়স একেই 21 to 45 yearsৰ ভিতৰত। নেক্সট আহিলে মিডৱাইফৰ বয়স ANM নাৰ্ছিং কোৰ্চ পাছ ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউশ্যন, ৰেজিষ্টাৰ্ড আণ্ডাৰ আছাম নাৰ্ছ মিডৱাইফছ এণ্ড হেল্থ ভিজিটৰ্ছ কাউন্সিল। গতিকে ANMৰ নাৰ্ছিং কোৰ্চ আপোনাৰ থাকিব লাগিব আৰু বয়স 21 to 45 yearsৰ ভিতৰত হ'ব লাগিব। নেক্সট আহিলে ৰেজিষ্ট্ৰেশ্যন ক্লাৰ্ক পোষ্টৰ বাবে আপুনি গ্ৰেজুৱেট হ'ব লাগিব, যিকোনো ইউনিভাৰ্চিটিৰ পৰা, মানে ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰত থকা ইউনিভাৰ্চিটিৰ পৰা গ্ৰেজুৱেট হ'লেই হ'ল। ছায়েন্স, কমাৰ্চ, আৰ্টছ যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেট হ'লে আপুনি এপ্লাই কৰিব পাৰিব আৰু 1 year ডিপ্ল'মা চাৰ্টিফিকেট ইন কম্পিউটাৰ এপ্লিকেশ্যন। বয়স হ'ব লাগিব আপোনাৰ 21 years to মেক্সিমাম 45 yearsৰ ভিতৰত। গতিকে এইখিনি হ'ল পদৰ সংখ্যা আৰু কোৱালিফিকেশ্যন, লগতে এজ লিমিট। এতিয়া চাওক টাৰ্ম এণ্ড কণ্ডিশ্যন। অনলাইন এপ্লিকেশ্যন উইল বি ৰিচিভ ফ্ৰম 4 September 2022 till 18 September 2022 midnight। এতিয়া অফিচ এপ্লিকেশ্যন উইল বি একচেপ্টেড। গতিকে আপোনালোকে কি কৰিব লাগিব, অনলাইন এপ্লিকেশ্যন যিহেতু হ'ব, গতিকে অফিচত আপোনালোকৰ মানে অফলাইনত আপোনালোকৰ এপ্লিকেশ্যন গ্ৰহণ কৰা নহয়। 4 তাৰিখৰ পৰা, মানে আজিৰ পৰা এপ্লিকেশ্যন অনলাইন আৰম্ভ হৈছে। গতিকে 18 তাৰিখলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব। কেণ্ডিডেটছ উইদাউট দ্য এবভ মেনশ্যন ৰিকুইজিট কোৱালিফিকেশ্যন নিড নট টু এপ্লাই। যাৰ এই ওপৰত উল্লেখ কৰা কোৱালিফিকেশ্যনখিনি নাই, তেখেতসকলে এপ্লাই কৰিব নোৱাৰে বা নেলাগে। ফৰ দ্য ক্লাছ 8 পাছ চাৰ্টিফিকেট, দ্য চাৰ্টিফিকেট ইছ্যুড বাই হেড অফ দ্য ইনষ্টিটিউশ্যন এটেণ্ডেড লাষ্ট should be countersigned by Inspector of Schools, District Elementary Education Officer। অৰ্থাৎ যিসকল 8 পাছ তেওঁলোকৰ চাৰ্টিফিকেট ইনষ্টিটিউশ্যনে প্ৰথমতে তেওঁলোকক চাৰ্টিফিকেটখন চাৰ্টিফাইড কৰিব লাগিব। হেড অফ দ্য ইনষ্টিটিউশ্যন এটেণ্ডেড লাষ্ট should be countersigned by Inspector of School, স্কুল ইনস্পেক্টৰ বা ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰৰ দ্বাৰা কিন্তু চহী থকা হ'ব লাগিব। অনলি শ্বৰ্ট লিষ্টেড কেণ্ডিডেটছ উইল বি কল ফৰ দ্য ইণ্টাৰভিউ and list will be published in the website http://ayush.assam.gov.in। এপ্লাই কৰাৰ পাছত যেহেতু শ্বৰ্ট লিষ্ট বনোৱা হ'ব, শ্বৰ্ট লিষ্টত বনোৱাৰ পাছত শ্বৰ্ট লিষ্টত যিসকলৰ নাম থাকিব তেওঁলোককহে ইণ্টাৰভিউ কাৰণে মতা হ'ব। The schedule of interview for the respective post will be published in the website http://ayush.assam.gov.in due to course of time. All applicants are advised to visit the website accordingly. No separate individual call letters to interview selection test will be sent. এতিয়া চাওক, যদি আপোনালোকৰ নাম শ্বৰ্ট লিষ্টত আহে তেতিয়াহ'লে আপোনালোকে ইণ্টাৰভিউৰ বাবে এই যিটো আয়ুষৰ ৱেবছাইট আছে তাত আপোনালোকে মাজে সময়ে ভিজিট কৰি চাব লাগিব, যিহেতু আপোনালোকলৈ ইণ্ডিভিজুৱেলি কল লেটাৰ নাহে। গতিকে আপোনালোকে ইয়াতেই চাব লাগিব। যদি আপোনালোকক ইণ্টাৰভিউৰ চিলেকশ্যন টেষ্টৰ বাবে মাতে তেতিয়াহ'লে আপোনালোকে এটেণ্ড কৰিব লাগিব সময়মতে। No TADA will be paid for attending the interview। ইণ্টাৰভিউলৈ যাওঁতে আপোনালোকৰ যি খৰচ হ'ব সেই খৰচ আপোনালোকক দিয়া নহয়। The engagement for the above position will be purely on contractual basis for the initial period of 1 year। এই কথাটো আপোনালোকে মন কৰিব, মাত্ৰ এবছৰৰ বাবে কি হৈছে আপোনাক কণ্ট্ৰেকচুৱেল বেচিছত লোৱা হ'ব। The contract may be renewed based on the requirement and performance। এতিয়া এইটো সকলোতকৈ ভাল খবৰ, যিহেতু আপুনি কণ্ট্ৰেকচুৱেল বেচিছত এবছৰৰ কাৰণে সোমালেও আপোনাৰ পাৰফৰ্মেঞ্চ আৰু ৰিকুৱাৰমেণ্ট অৰ্থাৎ আৱশ্যকীয়তা এই দুয়োটাৰ ভিত্তিত আপোনাক কিন্তু আকৌ তাত নিযুক্তি দিব পাৰে। গতিকে আপোনালোকৰ যদি উপৰোক্ত কোৱালিফিকেশ্যনখিনি আছে, এলিজিবিলিটিখিনি আছে, তেতিয়াহ'লে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰক। যিহেতু চৰকাৰী চাকৰি হয়, এবছৰৰ বাবে পালে আপোনালোকে নেক্সট ইয়েৰৰ বাবে যদি ভাল পাৰফৰ্মেঞ্চ দেখুৱায় তেতিয়াহ'লে নিযুক্তি পোৱাটো নিশ্চিত। গতিকে আজি ভিডিঅ'টোত আমি ইমানখিনি কথাই আলোচনা কৰিছোঁ। এই যিখন নটিফিকেশ্যন মই ডেছক্ৰিপশ্যন বক্সত এই নটিফিকেশ্যনখনৰ লিংক দিম, আপোনালোকে সেই লিংকত গৈ সম্পূৰ্ণ পঢ়ি চাব পাৰিব। আৰু তাৰ লগতে যিটো অফিচিয়েল ৱেবছাইট সেই ৱেবছাইটৰ লিংকো মই ডেছক্ৰিপশ্যন বক্সত দিম, সেই লিংকত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আজিলৈ ইমানেই। যদি ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।